বাৰিষাৰ বতৰ বন্ধুগিলা চাওক এইখন আমাৰ নোয়াগাঁৱৰ দলং পানী চাওক নদীটার এবার পানি কিরম বাড়ছে পানি বাহ পানি দুইফালে পানি খালি চাওক মাজতে আছো আমি বন্ধুগিলা এটাই হল আমার ওচৰৰ নদী যাৰ নাম আমি পকালগা বুলি জানো আৰু তাৰ ওপৰত আছে এখন দলং 100 মিটাৰতকৈ অধিক দীঘল এই দলংখন আৰু তাৰ ওপৰত আছো মই বন্ধু আৰু মই আৰু এইপিনে দেখাই আছো আপোনালোকক এইপিনে চৰাইবাৰ পুৰা বজাই গৈছে নদীটো আৰু যদি বজাই হয় তেতিয়াহ'লে আমাৰ ওচৰে ওচৰে বানপানী হ'ব এইপিনে এইপিনে পুৰা বৈ গৈছে চিধাই চোৱা এয়াই হ'ল আমাৰ ওচৰৰ নদীটা যাৰ নাম আমি সৰুৰ পৰাই জানো পকালগা নদী বুলি তো এতিয়া আমি ঘৰত যাম যেহেতু বৰষুণ দি আছে অলপ চলপকৈ ঘৰত যাম যে অলপ চলপ আপোনালোকক নোয়াগাঁৱৰ চকৰ কিছু দৃশ্য দেখাম দোকান পাহাৰ আজি বন্ধ আছে আজি ৰবিবাৰ সেইকাৰণে দোকানবিলাক বন্ধ আছে আৰু ৰাতিপুৱাৰ সময়ত প্ৰায় দোকানবোৰ বন্ধ হৈ থাকে আৰু এতিয়া সেই ৰাস্তাটো ইমান ভাল নহয় অলপ বেয়া হৈ গৈছে মেৰামতি কৰি দিলে নিশ্চয় ভাল হ'ব এনেদৰে আমাৰ ওচৰৰ এইটোৱে হ'ল নোয়াগাঁৱৰ চক সৰু সুৰা চক ইমান ডাঙৰ নহয় ইয়াতে আমি বজাৰ তজাৰ কৰিব চকৰ বজাৰ বা অন্যান্য দোকানত বস্তু কিবা কিনি লাগিলে আমি ইয়াতেই আহোঁ তো এইখিনি আমাৰ